খবৰ ভালনে আপোনালোকৰ? আশা কৰিছো সকলো ভালে আছে। মানে ইমান টোপনি ধৰি আছে, চকুকেইটা আপোনালোকে ধৰিব পাৰিছে চাগে, টানি টানি নিছে। যোৱাকালি মানে খোৱাটো বহুত দেৰি হৈছে, কাৰণ নাছিলে, সেইকাৰণে আৰু পঞ্চীয়ে গা পা ধুই কৰি ৰেডি হৈছে। আৰু আমাৰ এইটো যে এইয়া চাইকেল লৈ পেলাই ওলাইছে, ইয়াত মানে ইমান ভাল পাইছে নহয়, পঞ্চী চাইকেলখন পাইছে, পাই অনবৰত সি চাইকেলে চলাই থাকে। ইপিনে বাহিৰত ইমান ৰ'দ দিছে, গোটেইখন মানে ৰ'দ, আৰু ইফালে এতিয়াও কাৰেণ্ট নাইকিয়া, ইয়াত কাৰেণ্টে বহুত দিগদাৰ দিয়ে। মাহঁত চব ফুলে, মই ভাবিছোঁ ময়ো অকণমান এতিয়া শুই দিওঁগৈ। দেউতা নগাঁও গৈছিলে আৰু আহি পাইছেহি এইমাত্ৰ, আৰু এওঁ গ'ল কামলৈ গৈছে। আৰু আজি ৰ'দটো মানে বহুত কাঢ়া, আৰু দেউতাক গৈছিলে কিন্তু বেছি সময় নকৰিলে, এই গুচিয়ে আহিলে। আমাৰ দেউতাই দেখিছে নাই, ৰাস্তাতহে পানী খায়, এইয়া গাড়ীৰ পৰা উলিয়াই বটলত পানী খাই আছে। আৰু ৰ'দ দেখিছেনে বহুত কাঢ়া ৰ'দ, আৰু অকণমান শুয়ে লওঁগৈ, কাৰেণ্ট নাই তথাপিতো শুওঁগৈ আৰু, বহুত টোপনি ধৰিছে। দেউতাই এয়া কিনো জানো বজাৰ লৈ লৈ আহি আছে, আৰু মই খোৱা পৰা উঠি দেখিলোঁ মাইনাই পাকঘৰত কি কৰি আছে। গৈ দেখিলোঁ পিঠা বনাইছে নহয় তাই, চুজি দি পেলাই বনাইছে চচ পিঠা। আমি আছোঁ যে তাই পিঠা এটা বনাই খুৱাবলৈ খুব মন কৰি আছিলে, সেয়ে তাই এয়া বনাইছে পিঠা। শুলো অকণমান, শুই পেলাই এয়া উঠিছোঁ, আৰু আমাৰ এয়া জোনাকে কাৰ্টুন চাই আছে। এইটি জোনাক সি ইমান ভাল পায় কাৰ্টুন চাই। জোনাকৰ লগতে দাদা আছে, অঁ দাদা, এইটো মৰম দাদা ন, দাদা এইটো সি কাৰ্টুন চাই আছে। আৰু মাইনুৱে সেয়া পিঠা বনাইছে, আমাক পিঠা বনাই খুৱাব আজি। চুজি দি বনাইছে পিঠা, আৰু খুব ধুনীয়া পিঠা বনায়, আৰু অলপ পিছত খাম তাকে কেনেকুৱা হৈছে। না জোনাই পিঠা খাব লাগিব ন, পঞ্চি মৰম, এয়া চিপ্ছ কোনে খাব, লোৱা আৰু মোকো মোকো অকণ দিবা দেই, তোমালোকৰ পৰা। এইবাৰ ঘৰলৈ আহি ক'লৈকো ওলাই যোৱাই হোৱা নাইকিয়া, এই গৰম গৰমকৈ, মানে ইমান গৰম ক'লৈকো ওলাই যাবলৈ মন নাযায়। সেইকেইটা চাকু আকৌ ভিতৰতো চাইকেল চলাই আছে, অনবৰত চাইকেল চাইকেল। আৰু মাহঁতৰ যে ঘৰত ইমান ধুনীয়া ফুল ফুলিছে নহয়, মই দেখুৱাইছোঁ ৰ'ব, এইয়া ৰঙা ৰঙা, এইটো জবাই হ'ব নেকি, জবা ফুল, ইমান মৰম লাগিছে। কলিয়ে কলি, এইবোৰ ইমান অকণি অকণি কলি, ইমান ধুনীয়া। হা কোনে দিয়ে পানী, অঁ এই জবা জবা ফুল ন, ইমান ধুনীয়া মৰম লাগিছে। আৰু গোলাপ ফুলো ফুলি আছে, এইয়া য়েল্ল' গোলাপ ফুল, অঁ বৰ ভাল লাগিছে। এইবাৰহে দেখিছোঁ ইমান ধুনীয়াকৈ ফুলিছে, আকৌ বোলে আমো লাগিছে, বোলে আম মই দেখাই নাই কি, এই পঞ্চীয়ে মোক টানি টানি লৈ গৈছে আম দেখুৱাব, ক'ত আম লাগিছে, অ সঁচাকৈ হেই, অ মই এয়া চাওঁ আম লাগিছে, অ ইমান ধুনীয়া, এই তলতে আম লাগিছে, এইবাৰ প্ৰথম লাগিছে নেকি ন, এইয়া কলিজা মাইনা, চাও মই কলিজা মাইনাটো মুখখন এবাৰ, এতিয়া তুমিয়ে মই ফটো উঠিম দে। আবেলি সময় মই জোনাকক লৈ পেলাই আকৌ ৰাস্তা ফালে ওলাই আহিলোঁ, মৰম আৰু পঞ্চীয়ে দেখা পাই পেলাই তাক লৈ গ'ল নহয় আহি পেলাই। আৰু এজনী হৈছে আমাৰ বৰ বৌ, মোক দেখা পাই বৌ বৌয়ে ভিতৰৰ পৰা চকী আনি দিছে, কৈছে বোলে অকণ বৰচোন চোতালখনতে কথা পাতোঁ দুইজনীয়ে। আৰু সঁচাই ভালো লাগে এনেকুৱা মুকলি পৰিৱেশত বহি পেলাই। ফ্ৰেণ্ডছ এয়া গৰমত সেইজনী মাইনু কি যে বনাই আছে নহয়, এই গৰমখনত চিকেন বনাইছে, এয়া মছলা ৰেডি কৰি আছে। ইমান মানা কৰিছোঁ যে গৰমত নালাগে এইবোৰ বনাব, নাই কথা ক'লে নামানে হা মাইনু, ইমান গৰমত কি লাগিব বনাই আছে কচোন, হয় নেকি, আৰু বৰ একদম চেণ্টটো মলমলাই আছে মানে, ইমান ধুনীয়া লাগিছে নহয়,
মই ফাইনাল আপোনালোকক দেখাম হৈ যোৱাৰ পিছত চিকেনখিনি ইফালে দালিও বনাইছে ন দালিও বনাইছে এই জোল বৈ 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 এই গৰমখনত এই যে কি কাম পাইছে ইফালে কাৰেণ্টো গ'ল অলপ আগত আজি ৰাতিপুৱা কি কৰে ন বাইদেউ কাৰেণ্টো তাকে তেতেলি খালা মানে পানী দিয়া ন অকণমান মানে ধৰি ধৰি লাগি যায় যে অকণমান দি দিওঁ জোনাক এইকেইদিন মৰমৰ লগতে অনবৰত কৈ থাকে দাদা দাদা তাৰ লগে লগেই থাকে ইউ যে মোবাইল চালে গোটেইটো একেবাৰে শান্ত সিষ্ট এইফালে ৰাতিৰ ভাতসাজ ৰেডি হৈ গ'ল মাইনুৱে বনোৱা চিকেন আৰু দেউতাহঁতে আগতীয়াকৈ খালে এতিয়াহে আমি খাবলৈ লৈছোঁ মাইনুৱে আকৌ জোনাকক খুৱাই দিব লাগে যে তাই খুৱাই আছে ল'ৰাটোক আমি সকলোৱে ভাত খাই কৰি আহিলোঁ আৰু এয়া পঞ্চী মৰম ইহঁতো খাই কৰি একদম আজৰি শুবৰ কাৰণে ন তোমালোকে টোপনি ধৰিছে নাই এটা টোপনি ধৰিছে এটা টোপনি নাই ধৰা ন এতিয়া পঞ্চী তোমাৰ স্কুল কেতিয়াবা খুলিব বাৰ্থডেও পালেহি পঞ্চীৰ বাৰ্থডে আহি আছে কিমান তাৰিখে আগষ্টৰ 2 তাৰিখে তাইৰ বাৰ্থডে আৰু কিমান ইয়াৰ্ছ কমপ্লিট হ'ব 9 ইয়াৰ্ছ কমপ্লিট কৰিব ন ডাঙৰ হৈ গ'লে আৰু পঞ্চী না আমি সকলোৱে ভাত পানী খাই আজৰি হৈছোঁ আৰু অলপ পাছতে শুই দিম ইয়াত কাৰেণ্টটোৱে বহুত ডিষ্টাৰ্ব কৰে আপোনালোকক আগতেও কৈছোঁ মানে ৰাতি গুচি যায়গৈ কেতিয়া আহে ঠিক নাই যোৱাকালিও টোপনি ক্ষতি হৈছে অলপ তাৰপিছতহে মানে শুব পাৰিছোঁ আৰু এতিয়া কাইলৈ যাবগেই লাগিব ঘৰলৈ যিহেতু স্কুল খুলিবই স্কুল খুলিব মঙলবাৰৰ পৰা সেইকাৰণে কাইলৈ যামগৈ বুলিয়ে ভাবিছোঁ পঞ্চীয়ে যাবলৈ নিদিয়ে সেইজনী তাই মানে কৈ আছে সোমবাৰলৈকে থাকিব লাগে ইমান জোৰ কৰিছে তাইক তাকে কৈছোঁ বোলো পিছত আহিম যাবই লাগিব নহ'লে নহ'ব এইফালে পঞ্চী আকৌ ডেন্স ক্লাছো আছে ন তাই মানে ডেন্স হা অঁ পঞ্চী মানে ডেন্স তাই ডেন্স শিকি আছে যে কি ডেন্স শিকিছা সত্ৰীয়া নৃত্য অঁ তাই সত্ৰীয়া নৃত্য শিকি আছে কাইলৈ আছে এতিয়া জানো কি কৰে আৰু যায় নে নাযায় আৰু আৰু আমিও কাইলৈ যামগৈ আৰু শুই দিওঁ কাৰেণ্টটো এতিয়া বৰ্তমান আছে এতিয়াই শুই দিওঁগৈ কেতিয়া যায়তো ঠিক নাই ন ব'লা শুংগৈ আৰু ফ্ৰেণ্ডছ গাটো ধুই আহিলোঁ আৰু কাপোৰকেইটা মেলিবলৈ আহিছিলোঁ এতিয়া সময় 11টামানেই বাজিলে আৰু ইফালে মামাহঁতৰ ঘৰলৈ যাওঁ বুলিও ভাবি আছোঁ আইতাক এপাক চাই আহোঁগৈ বেয়া লাগে ঘৰলৈ আহিলে আইতাক নোচোৱাকৈ যাবলৈ মানে মনটো ভাল নালাগে সেয়ে মানে ভাবিছোঁ আইতাহঁতৰ ঘৰৰ পৰাই আহোঁগৈ মামাহঁতৰ ঘৰৰ পৰা আৰু মাইকো লগ ধৰিছোঁ মায়ে জানো কি কৰে আৰু আৰু ইফালে ভাত বনাই থকাই হৈছে ভাবিছোঁ মামাহঁতৰ ঘৰৰ পৰা আহিয়ে ভাত খামহি আৰু আমি ঘৰলৈ যেতিয়াই আহোঁ আৰু তেতিয়াই মানে মামাহঁতৰ ঘৰলৈ আহোঁয়ে আইতাজনীলৈ বৰ মনত পৰি থাকে যে আমি সেই আহি আছোঁ মামাহঁতৰ ঘৰত আৰু মা সেইজনী পিছত মায়ে খুব মনটো ভাল লাগি আছে মাকৰ ঘৰলৈ আহিছে যে ন মাকৰ ঘৰলৈ আহিলে চবৰে ভাল লাগে নহয় জানো আৰু এইফালে সেয়া দোকানলৈ গৈছে এখেত কিবা এটা আনিবৰ কাৰণে আৰু বহুত গৰম আজি ইমান ৰ'দ নহয় বাহিৰত বহুত ৰ'দ আজি মামাঘৰ আহি পায়ে আমি আইতাৰ লগত কথা পতাত ব্যস্ত এইজনী আমাৰ মৰমৰ আইতা সকলোৱে কথা পাতি আছোঁ আইতাৰ লগত আৰু এইফালে মামীয়ে গৈ চাহ বনোৱাত লাগিলেই নহয় এয়া বনালে ঘিলা পিঠা মামীয়ে এয়া বনাইছে ঘিলা পিঠা মই আগধৰি খাই লৈছোঁ মই ধুনীয়া লাগিছে ন ঘৰত খাওঁ কিন্তু চবৰে হাতৰ টেষ্টটো বেলেগ নহয় জানো খুব ধুনীয়া লাগিছে খাই পেলাই কাকো নিদিয়াৰ আগত ময়ে খাই লৈছোঁ মামী কামত ব্যস্ত এই গৰম গৰমৰ এয়া আকৌ বনাইছে হয়
মানা কৈছো পুৰি বনাবলৈ লাগে পুৰি বনাই মই আসলে ঘিলা পিঠা খাই ভাল পাওঁ যে হেতু কানে মামিক কলো না লাগে ঘিলা পিঠা খাম এজন হৈছে ডাঙৰ মামা আৰু আমি এটা সাহৰ জুতি লৈ আছো সৰু মামাও ঘৰতে আছে আজি দেওবাৰ যে সেইকাৰণে সকলোখিনি ঘৰতে আছে সেইকাৰণে ভালো লাগিছে এতিয়া যাবলৈ ওলাইছো মামাহঁতৰ ঘৰৰ পৰা এয়া আইতা আইতাই মানে খুব হেৰি কৰি আছে ভাত খাই মানে ভাত খোৱাকৈ আহিব লাগিছিলে কৈ আছে মানে ভাত খোৱাকৈ কিয় নাহিলোঁ আইতাক তাকে কৈছোঁ বোলো এতিয়া ইমান গৰম এই গৰমত বৰ টান লাগে গৰম দিনত বোলো ঠাণ্ডাত আহিম ভাত খোৱাকৈ ন আইতা ঠাণ্ডাত আহিম ভাত খোৱাকৈ তেতিয়া খামহি দেই এতিয়া আজি ৰ'দ অঁ আজি ৰ'দটো মানে আৰু বেছি ইমান ৰ'দ দিছে নহয় আজি আকৌ আমি গৈ পেলাই আকৌ ভাত খাওঁ ভাত খাই পেলাই আকৌ যাবলৈ হ'বই ঘৰলৈ ফ্ৰেণ্ডছ এয়া চাওক হাতী বাবাক দেখিলোঁ আৰু মই যলৈকে যাওঁ নহয় হাতী বাবাক মই দেখা পাওঁৱেই আৰু এয়াহে ঘৰ আহি পাই গ'লোঁ মামাহঁতৰ ঘৰৰ পৰা আমাৰ ঘৰলৈ 1 কিলোমিটাৰ মানেই হয় তুমি শোৱা নাই অ শুই পেলাই উঠিলা ন কি খাইছে কি খাইছে কি খাইছে অ খোৱা খোৱা অ মই কলি যা চিপছ খাইছে উঠিলা উনু নু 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 অ খোৱা অ দুপৰীয়া ভাত খোৱাৰ যা যোগাৰ চলি আছে মাইনুৱে সেয়া ভাত বাঢ়ি আছে তাক দিয়াচোন নমাই দিয়া ভাত খাওঁ মাইনু পটলটো দি দিওঁ নহয় তুমি বাহা মই দি দিওঁ ন বা নাচায় একেবাৰে ভাত খাই আছা খোৱা খোৱা অঁ অঁ খোৱা মাহঁতৰ ঘৰত শেষৰ ভাত সাজ খাই আছোঁ যিহেতু আজি গুচি আহিব লাগিব আৰু মাইনুৱে মাটি দালি বনাইছে বহুত ভাল লাগিছে খাই পেলাই মাটি দালি খাৰো বনাইছে তাই টেঙাৰো বনাইছে দুইবিধেই বনাইছে আৰু ৰাতিপুৱাই মই কঁঠালগুটি গুচাই কৰি দিলোঁ কঁঠালগুটি পিটিকা তিয়হৰ চালাড পটল ফ্ৰাই মাৰ লগতে কথা পাতি আছোঁ বহুত সময় ধৰি আৰু এয়া এইকেইটা খেলি আছে জোনাক পঞ্চি মৰম খেলি লৈছে আৰু কিমান খেলি লয় ঘৰত গৈ আৰুতো লগ নাপাব অকলে অকলে আৰু ময়ো মানে একে মায়ৰ লগত কথা পাতি লৈছোঁ এইফালে অকণমান আন্ধাৰ হৈ আছে দেই সেইজনী মায়ে আৰু কেতিয়ানো এনেকৈ কথা পাতিব পাম সেইটোতো নাজানো পাম মোবাইলত কথা পাতিবতো পাৰিমেই কিন্তু এনেকৈ কেতিয়া কথা পাতিব পাৰিম নাজানো আৰু কেতিয়া অহা হয় এইদৰে থকাকৈ আকৌ উইণ্টাৰ ভেকেশ্যন যদি দিয়ে তেতিয়াহে যদি এনেকৈ থকা হয় আৰু সেইটো কাৰণে যোৱা সময়ো হৈছেহি এতিয়া এয়া 4:30 বাজিছে 5 বাজিবহিয়ে আকৌ যাবগৈ লাগিব অলপ পিছত আমাৰ আপুনি থকাকৈ যাব পাৰিব দিয়ক আকৌ এনেকৈ মাজে মাজে ন এয়া মায়ে গৰম যাওক ঠাণ্ডা আকৌ মায়ে মানে সদায় তেনেকৈয়ে কয় গৰমত নাযায় ঠাণ্ডাতহে যায় মাজতে সেয়া গৈছিলে আপোনালোকেও গম পায় 4 দিনমানহে থাকিব পাৰিলে আৰু থাকিবই নোৱাৰিলে আকৌ মায়ে কৈছোঁ এইদৰে এমাহৰ মূৰে মূৰে যাবচোন 2 দিনমান থাকি আহিবগৈ ভাল লাগে ন চবৰে মনটো ভাল লাগে অকণমান এইদৰে অকণমান ফুৰিলে কৰিলে আৰু এখেতে ফুলে ভাত খাই পেলাই আৰু মই মাৰ লগত মানে কথা পাতি আছোঁ ইফালে ৰ'দটো আজি বহুত দিছে যে এইটো ৰ'দত মানে যাবলৈও মন যোৱা নাই বোলো ৰ'দটো অকণ কমক তাৰপিছতে আৰু যাব লাগিব ভাত খাই উঠিছোঁহে ভোক লগায়ে নাইকিয়া মায়ে কৈছে আম খাব লাগে নহয় আনাৰস খাব লাগে তাকে কাটি আছে মোৰ ব্ৰেষ্ট ফ্ৰেণ্ড কল্পনা আহিছে তাই ছোৱালী তুলনি হ'ল তাকে তাই এয়া মাতিবৰ কাৰণে আহিছে শুনি ভালো লাগিছে খবৰটো এইটো এইটো পিছফালে ল'বনে কাপোৰটো নহ'লে ইয়াতে কি যাব ওলাইছোঁ ইমান গৰম মই
মাহঁতৰ ঘৰৰ পৰা এইটো লাষ্ট ব্লগ হয়। গুচি হোৱাৰ কাৰণে খুব বেয়া লাগিছে, মৰমো বেয়া লাগিছে। তাই স্কুল খুলিবৰ কাৰণে আচলতে গুচি আহিলোঁ। আৰু আজি এই ব্লগটো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো। পুনৰ লগ পাম আপোনালোকক আন এটি ভিডিঅ'ৰ সৈতে। বাই বাই।